Sir, more bug bossao, please. No hole he hote he koridibo. More bat enequa no hoy. Hoy, Azipra, Tinima Honeugul. কি হৈছে তেখেতো মেন্টাল ডিসঅর্ডার আসলতে তেওঁৰ সম্পৰ্কে আমালৈ এটা অভিযোগ আহিছে আৰু সেই অভিযোগ মতে তেওঁ তেনেকুৱা একো বেমাৰে হোৱা নাই আই সি তাৰ মানে তেওঁৰ ভনীয়েকে দিয়া অভিযোগটো খসা মেম মই অভিযোগৰ বিষয়ে নাজানো কিন্তু মই জি কৈছো ৰিপৰ্টৰ ভিত্তিতে কৈছো আৰে আপুনি পিষ্টল কিয় উলিয়াইছে ভয় নকৰিব বৰুখনৰ অলপ তিতিজোৱা কাৰণে উলিয়াইছো মই সি বোলে মোৰ কোনো উপায় নাছিল ছাৰ যদি মোৰ কিবা এটা হ'লহেঁতেন মোৰ ছোৱালীজনী আৰু মোৰ পৰিবাৰৰ কি হ'লহেঁতেন আপুনি কওক মানুহজনৰ কিবা ফোন নম্বৰ আপোনাৰ ওচৰত আছিল নেকি নাই তেতিয়াহ'লে আপোনাৰ লগত কণ্টেক্ট কেনেকৈ কৰে তেওঁ নিজে আহে মেডিকেললৈ আচ্ছা আমি যে অনুসন্ধান কৰিছো সেই কথাটো তেওঁ জানে নেকি নাই ছাৰ মই সেইটো তেওঁক কোৱা নাই তেতিয়াহ'লে আমি কেনেকৈ লগ পাম ছোৱালীজনীৰ মাকক সুধিলে গম পাব তাৰমানে ছোৱালীজনীৰ মাকো এই কেছটোৰ লগত জড়িত থকা কথাটো সঁচা হয় মাকে মোক কেইবাদিনো লগ ধৰিছে মিছেছ বনিতা স্যার আমি অহাকালে পুয়ায় মানুষজনী গ্রেপ্তার করবলে যাবো হব স্যার আপোনালোক ভয় খাব নালাগে ঘৰত কোনোবা ডাঙৰ মানুহ আছেনে আছে মাতাচোন আহক ভিতৰলে আইতা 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 আপোনালোক হয় জুৰিকা বৰুৱাৰ সম্পৰ্কে দুটামান কথা পাতিবলগীয়া আছে মানুহজনী তুমি ভিতৰলৈ যাচোন লবিতাৰ অভিযোগৰ ভিত্তিত আমি ইতিমধ্যে তদন্ত আৰম্ভ কৰিছো এই সম্পৰ্কে আপোনাৰ মতামত কি আপুনি দুখ কৰিব নালাগে কথাবিলাক খোলাখুলিকৈ কওক অঁ হয় লবিতাই কোৱা কথাবোৰ সঁচা তাই আৰু সেই ল'ৰাটোৱে লগ লাগি মোৰ গোটেই ঘৰখন ধ্বংস কৰি পেলালে আৰু আৰু নাতনি দুজনীকো শেষ কৰি দিলে তাই আপুনি আপোনাৰ নাতিৰ কাৰণে চিন্তা কৰিব নালাগে ইতিমধ্যে আমাৰ তত্ত্বাৱধানত তাইৰ চিকিৎসা আৰম্ভ হৈছে আৰু খুব কম দিনৰ ভিতৰত সুস্থ হৈ তাই ঘৰলৈ আহিব ঠিক আছে বাৰু আপুনি আপোনাৰ বোৱাৰীক এবাৰ মাতকচোন বোৱাৰী বুলি নক'ব এই নষ্ট যোৱা মানুহজনীক মই কেতিয়াও বোৱাৰী মৰ্যাদা দিব নোৱাৰো ঠিক আছে বাৰু আপুনি লভিতাৰ মাকক এবাৰ মাতকচোন তাই ইয়াত নাথাকে ক'ত থাকে সেই ল'ৰাটোৰ লগত লগ লাগি সন্মুখত থকা বিল্ডিংটোত ভাড়া কৰি থাকে ঠিক আছে হ'ব এতিয়া আমি গৈ থাকিম আৰু প্ৰয়োজন হ'লে আমি আপোনাৰ ওচৰলৈ আহিম হ'ব আহিছোঁ অৱশেষত আৰক্ষীয়ে আটক কৰিলে ৰাহুল আৰু কাবেৰীক দুয়োৰে মাজত আছিল এটা অবৈধ সম্পৰ্ক অবৈধ সম্পৰ্কই বৰ্তমান সময়ত বহু লোকৰ জীৱনেই ধ্বংস কৰিছে বহু পৰিয়াললৈ নমাই আনিছে কাল অমানিশা অবৈধ সম্পৰ্কই শেষ কৰি পেলাই এটা বৈধ সম্পৰ্ক জ্যোতিকাৰ লগত প্ৰকৃততে কি ঘটিছিল জ্যোতিকা সম্পূৰ্ণ সুস্থ হোৱাৰ পাছতো কি কাৰণে তাইক মানসিক চিকিৎসা কৰা হৈছিল
তুমি আজি ইমান সোনকালে আহিলা যে? কি খবর তোমার? ভাল নে? তোমার কারণে দুটা বস্তু আনিছিল নহয়, এয়া চকলেট। মানুহৰ লগত এনেকুৱা ব্যৱহাৰ কৰিব নাপায় নহয়। সি সদায় সদায় কিয় আহে ইয়ালৈ? আৰে তুমি সি বুলি ক'লা যে, তেওঁ তোমাতকৈ বহুত ডাঙৰ, আৰু ডাঙৰক কেনেকৈ সন্মান কৰিব লাগে তুমি নাজানা নেকি? কেৱল ডাঙৰ হ'ল বুলি মই তেওঁক সন্মান নকৰোঁ, সন্মান কৰিবলৈ হ'লে তেওঁ তাৰ যোগ্যও হ'ব লাগিব। এইবোৰ কথা মানে তোমাক আইতাই শিকাইছে? নাই কোৱা, মই নিজেই কৈছোঁ। আজিৰ পৰা নক'বা। আৰু চোৱা, ৰাহুল তোমাৰ মামা হয়, এয়া চোৱা তোমাৰ কাৰণে চকলেট আনিছে, লোৱা আকৌ। আৰু সি যদি মোৰ মামা হয় তেনেহ'লে তুমি তাৰ বায়েক নে ভনীয়েক? আৰু যদি সি মোৰ মামা হয় তেনেহ'লে তোমালোকে ফোনত কথা পাতি থাকোঁতে আইতাই ৰুমত দৰ্জা মাৰি সোমাই থাকিবলগীয়া হয় কিয়? জ্যোতিকা, সৰু ছোৱালী হৈ ইমান ডাঙৰ ডাঙৰ কথা, তুমি এতিয়া পঢ়িব লাগে নে এইবোৰ কথা গুৰুত্ব দিব লাগে? আমি লাজ পাওঁ মা। কি হৈছে, কি হৈছে? কি হৈছে? হা, নাতিনীয়াৰ জ্ঞান বাঢ়িছে। নাকান্দিবা অ মাজনী, মই লাজ পাওঁ আইতা। কোনোবাই যেতিয়া মোৰ মাৰ বিষয়ে বেয়া কৈ কৈ মোক গিটিকিং কৰি থাকে, মই লাজ পাওঁ। লাজটো ময়ো পাওঁ, সেইবাবে মই ল'ৰাজন আহিলে ৰুমৰ ভিতৰতে সোমাই থাকোঁ। আইতা, মাটো তোমাৰ বোৱাৰী হয়, তুমি মাক একো ক'ব নোৱাৰা নেকি? কেৱল সম্পৰ্কতহে আমি শাহু বোৱাৰী, তোমাৰ মাৰে জানো মোক শাহু জ্ঞান কৰে। সেই মানুহটো যদি আকৌ আহে মই কিন্তু এইবাৰ তাক ঘৰৰ পৰা উলিয়াই দিম। এই নাই নাই, সেই কামটো তুমি নকৰিবা। তুমি এতিয়াও বহুত সৰু হৈ আছা, যি কৰিব লাগে মই কৰিম। এইবোৰ দেখি তোমাৰ দেউতাৰে চাগে বৰ দুখ পাইছে। মায়ে আকৌ সেই মানুহজনৰ সৈতে কথা পাতিছে। আমি বেয়া পোৱা কামবোৰ মায়ে বাৰে বাৰে কিয় কৰি থাকে? অ' বা, এটা কাম কৰোঁ নেকি? কালি আমি স্কুললৈ যাওঁতে সকলো পুলিচক কৈ দিম। পুলিচৰ ওচৰলৈ যাব পাৰি,
কিন্তু পুলিশে যদি মা জেলত ভৰাই থয়? ও নকও দে, জেললৈ নিব লগা হলে মায়ে বহুত কষ্ট পাব। কি হল তোমালোক এতিয়াও হোৱা নাই যে? মই কিবা এটা তোমালোকক সুধি আছো। ক'ত যোৱা তোমালোক? আইতাৰ লগত খুন বল। হেল্ল', ইহঁত দুজনী আইতাকৰ লগত শুবলৈ গৈছে। ৰ'বাচোন, মই দুৱাৰখন মাৰি লওঁ। হেল্ল', কোৱা। দুৱাৰখন মাৰিলানে? মাৰিলোঁ। এতিয়া যিহেতু তুমি অকলে শুবা, তেতিয়াহ'লে কথা পাতি ভাল লাগিব। হেই বদমাছটো, শুনাচোন, তুমি যে কালি আহিবা, তুমি গধূলি সময়ত আহিবা দেই। তাৰমানে এওঁলোক নাথাকে, তোমাক কাইলৈ কথা এটা ক'বলগীয়া আছে। আমি তোমাৰ লগত খুম আইতা। হ'ব দিয়া, যোৱা। ভিতৰলৈ নামাতা নেকি? মোক আজি নামাতো দিয়া। কিয়? ৰাতিপুৱাই ঘৰখনত হুলস্থুল এটা হৈ গৈছে।